টকা ঘুরাই দিও ঘুরাই দিও ঘুরাই দিও স্টেট ব্যাংকৰ টকা ঘুরাই দিও ঘুরাই দিও ঘুরাই দিও নরেন্দ্ৰ মোদী মুৰ্দাবাদ গুজৰাট চৰকাৰ মুৰ্দাবাদ লগতে ভাৰত চৰকাৰ মুৰ্দাবাদ দিলে কংগ্ৰেছে দৰং জিলা দলগাঁৱৰ বেছিমাৰী ব্লক কংগ্ৰেছৰ উদ্যোগত ব্যক্তিগত প্ৰবঞ্চনাৰ বিৰুদ্ধে দলগাঁৱত থকা ভাৰতীয় ষ্টেট বেংকৰ সংগত প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছ কৰ্মীয়ে বিজেপি চৰকাৰৰ সহযোগত এল আই চি ষ্টেট বেংকৰ সাধাৰণ গ্ৰাহকৰ ধন লুট বিত্তীয় প্ৰবঞ্চনাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে আনপিনে সৰুপেটীয়া ভাৰতীয় ষ্টেট বেংকৰ সন্মুখত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰে ভাৰতবৰ্ষৰ যিমান এল আই চি আৰু ষ্টেট বেংক অফ ইণ্ডিয়াৰ শাখাবিলাক আছে তাৰ সন্মুখত আমি আজিৰ তাৰিখ আজিৰ ডেটত আমি ধৰ্ণা কাৰ্যসূচী এইকাৰণে ৰূপায়ণ কৰিছোঁ যে যিটো নেকি আদানীক ষ্টেট বেংক আৰু এল আই চিয়ে যিখিনি ফাইনেন্স কৰিছে আৰু তাৰ ভিতৰত কিমানখিনি লছ তেখেতসকলে দেখাই আছে ইয়াৰ অৰ্থ এইটোৱে যে আমাৰ সাধাৰণ ৰাইজ যিবিলাক তৃণমূল পৰ্যায়ৰ যিবিলাক ৰাইজ আমাৰ পইচা জমা ধন ৰাখি ইমান মানে কষ্ট কৰি কষ্টৰ বিনিময়ত যিখিনি সঞ্চয় ধন জমা ৰাখিছে সেইখিনি মানে মাৰি দিয়াৰ কাৰণে ইহঁতৰ এটা পলিচি বুলি আমি অনুমান কৰিব পাৰিছোঁ আৰু যিহেতু চৌব্বিছত নিৰ্বাচন আহি আছে হয়তো ইয়াত লছ দেখাই আমাৰ সন্দেহ হৈছে যে এইখিনি পইচা হয়তো মানে অহা নিৰ্বাচনত এখেতসকলে মানে ফাইনেন্স কৰিব আৰু এখেতসকলে নিৰ্বাচনত পুনৰবাৰ জিকাৰ কাৰণে ইহঁতে এটা মানে ব্লু প্ৰিণ্ট তৈয়াৰ কৰিছে তাৰ প্ৰতিবাদত আমাৰ সাধাৰণ ৰাইজে যিবিলাক পইচা জমা থৈছে সেইখিনি পইচা আমাক ঘূৰাই দিব লাগে আৰু তাৰ কাৰণেই আজি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ ডাঙৰীয়া কৰিছিল ইয়াৰ পূৰ্বনুমান ৰঘুৰাম ৰাজন ডাঙৰীয়া কৰিছিল ইয়াৰ পূৰ্ব অনুমান ডক্টৰ মনমোহন সিং ডাঙৰীয়া এগৰাকী প্ৰখ্যাত অৰ্থনীতিবিদ যিগৰাকী ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হিচাপে সুস্থিৰ অৰ্থনৈতিক ব্যৱস্থাৰ সৃষ্টি কৰিবলৈ সক্ষম হৈছিল তেওঁলোকৰ পূৰ্ব অনুমান আওকাণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অমিত শ্বাহ ডাঙৰীয়াই ভাৰতবৰ্ষৰ অৰ্থব্যৱস্থা মাত্ৰ দুগৰাকী ব্যক্তিৰ হাতত অৰ্পণ কৰিবলৈ চেষ্টা কৰিছিল এটা চেষ্টা কৰিছিল আদানী এটা বৃহৎ কোম্পানী হিচাপে তেওঁলোকে এটা কৃত্ৰিম বাতাৱৰণ সৃষ্টি কৰিছিল আচলতে ভাৰতবৰ্ষৰ বিভিন্ন সংস্থা এজেঞ্চি যিবিলাক জাজ ইনভেষ্টিগেশ্যন এজেঞ্চি আছে তেওঁলোকে এটা কৈ আছোঁ পূৰ্বানুমান কৰিছিল যে ভাৰতবৰ্ষত আদানী গ্ৰুপত ইনভেষ্ট কৰাৰ উপযুক্ত গ্ৰুপেই নহয় আৰু শেহতীয়াকৈ আপোনালোকে জানে আমেৰিকাৰ নিউয়ৰ্ক স্থিত এটা ইনভেষ্টিগেশ্যন এজেঞ্চি হিডেনবাৰ্গ এজেঞ্চিৰ যিটো তথ্য পোহৰলৈ আহিছে যিটো তথ্যই আপোনালোকক আমাক চকু কপালত উঠাই পেলাইছে আজি ভাৰতবৰ্ষৰ প্ৰায় 27,000 কোটি টকা ষ্টেট বেংকৰ আদানী গ্ৰুপত ইনভেষ্ট কৰা আছে এল আই চিৰ আপোনাৰ প্ৰায় 21,000 কোটি টকা ইনভেষ্ট কৰা আছে এইখিনি পইচা যদি আদানী একেলগে ডুবি যায় ভাৰতবৰ্ষৰ এই ৰাজহুৱা বিত্তীয় প্ৰতিষ্ঠানত টকা থোৱা মানুহসকলৰ কি অৱস্থা হ'ব এই মানুহ দুখীয়া মানুহসকলে ষ্টেট বেংকত এল আই চিত পইচা জমা থৈছে তেওঁলোকৰ ভৱিষ্যত সন্তানসকলৰ এটা সুন্দৰ ভৱিষ্যতৰ কাৰণে যদি এই অনুষ্ঠান আদানী যদি ডুবি যায় এইসকল অৱস্থাত কি কৰিব চৰকাৰে আজি কোনো উত্তৰ দিব পৰা নাই আজি সুপ্ৰিম কোৰ্টে 6 জনীয়া এটা তদন্ত আয়োগ কমিটি গঠন কৰি দিছে অৱসৰপ্ৰাপ্ত জাষ্টিচ মনোহৰ চাপ্ৰাজীৰ নেতৃত্বত 6 জনীয়া তদন্ত আয়োগ গঠন কৰি 2 মাহৰ ভিতৰত প্ৰতিবেদন দিবলৈ দিছে এই ভাৰতবৰ্ষৰ অৰ্থব্যৱস্থালৈ বাৰে বাৰে হেতালি খেলিছে নৰেন্দ্ৰ মোদী চৰকাৰে কিয় তেনেকুৱা হৈছে এইখন চৰকাৰৰ হাতত দেশৰ জনতাৰ ধন সুৰক্ষিত কিয় নহয় আদানী আৰু আম্বানীৰ জৰিয়তে তেওঁলোকে কি বিচাৰিব বিচাৰিছে আমি সন্দেহ কৰিছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হওক অমিত শ্বাহ ডাঙৰীয়া হওক তেওঁলোকৰ বংশ বুনিয়াদ জীয়াই ৰখাৰ কাৰণে পৰৱৰ্তী সময়ত তেওঁলোকৰ বংশ বুনিয়াদ আৰ্থিকভাৱে টনকীয়াল হৈ থকাৰ কাৰণে তেওঁলোকৰ একাউণ্টত হয়তো এইবিলাক ৰাজহুৱা পুঁজি ক্ৰমান্বয়ে সোমাই সোমাই থৈ এওঁলোকক ধনী কৰি ৰখাৰ বহু যুগলৈকে ধনী কৰি ৰখাৰ এটা ষড়যন্ত্ৰ ৰচনা হৈছে আদানীৰ সম্পত্তি বাজেয়াপ্ত কৰিব লাগে আদানীৰ সম্পত্তি ৰাজহুৱা সম্পত্তি হিচাপে ঘোষণা কৰিব লাগে আৰু এই তদন্ত আয়োগৰ প্ৰতিবেদনৰ ওপৰত চৰকাৰে বিহিত ব্যৱস্থা ল'ব লাগে আজি যদি সেয়ে নহ'ল হয় চৰকাৰৰ ওপৰত সন্দেহে নহ'ল হয় সুপ্ৰিম কোৰ্টে এই ক্ষেত্ৰত তদন্ত আয়োগ গঠন দলগাঁৱৰ পৰা হাছান আলী ৰিপৰ্ট মাই নিউজ এনি